Good morning everyone, welcome to Only Competition. আজি আমি আহি গৈছো idioms and phrases or second part লৈ কিনি যোৱাকালি আমি idioms and phrases or কিছুমান কোৱেশ্চন কৰিছিলো আজি আমি next part কৰিবলৈ গৈ আছো ওকে নাও এই পাৰ্টটো কোৱা আগতে আপোনাক মই এটা ইনফৰমেশন দিব লগা আছে সেই ইনফৰমেশনটো হৈ গল আপুনি যদি ADRE হৈ গল অসম আৰক্ষী বা এনে ধৰণৰ ষ্টেট এক্সাম মানে অসমৰ ষ্টেটৰ ফালৰ পৰা জি 2 লাখ চাকৰি ওলবলৈ গৈ আছে তাৰে কাৰণে যদি আপুনি ইফালে হিফালে নিজৰ মাথাটো মাৰি আছে যে কিতাপ কোনটো কিনিব লাগিব স্যাৰ মই শৈলন বস্ত্ৰ কিনিব লাগিব স্যাৰ মই অসমীয়াৰ বুক কিনিব লাগিব স্যাৰ মই এটো কিনিব লাগিব হেটো কিনিব লাগিব আৰু তাৰ পিছত আপুনি এই কিতাপ কিনি এটা পাহাৰ বনাই লয় মাউন্ট এভাৰেষ্ট বনাই লয় এটা মাউন্ট এভাৰেষ্টটো দেখি পাই আপোনাৰ এনে মন যায় যে ইমান বস্তু পঢ়ি কেতিয়ানো শেষ কৰিম হে কাৰণে অনলি কম্পিটিশনে আপোনাৰ সন্মুখত এটা সিম্পল সলিউশন আনিছে আৰু সেই সলিউশনটো হৈ গৈছে যে এই যে নলেজ আছে আপোনাৰ জিওগ্ৰাফি হিষ্ট্ৰি যিমান জিকে জিএছ ৰ সাবজেক্ট আছে এই নলেজটো এটা সঠিক ভাৱত এটা মানে কম্প্ৰেসড ফৰ্মত আপোনাক এটা কিতাপত দিয়া হ'ব আৰু সেই কিতাপখন হৈছে ড্ৰিক 10টা ড্ৰিক 10টাত আপুনি পাই যাব গুটেখিনি ইনফৰমেশন লগতে বেলেগ কিতাপ কিনিবলৈ দৰকাৰ নাই প্ৰি বুকিং চলি আছে আৰু প্ৰি বুকিং যদি আপুনি ইতালৈকে কোৱা নাই তেন্তে যিমান সোনকালে পাৰে কোৱাই লবা মই আপোনাক নাম্বাৰটো দি আছো মিছো Amazon মামা আৰ্থ কি লগাই আছে কি কয় পৰাগ মই নাম্বাৰটো দি আছো নাম্বাৰটো আপুনি ইতিয়াই কল কৰক বা মেছেজ এটা কৈ থৈ দিয়ক আপোনাক পিছত কল কৰা হ'ব ঠিক আছে তাৰ পিছত আমি ক্লাছটো ষ্টাৰ্ট কৰিম জাস্ট 2 minutes there only competition here we go আপোনাৰ নম্বৰটো হৈছে 8474 আৰু যেটা আপুনি ইনকুৱাৰি কৰে কিতাবৰ ওপৰত মোৰ নামটো লবা নাপাহৰিব যে পুনিত স্যাৰে কৈছে কিতাবৰ ইনকুৱাৰি কৰিবলৈ তেতিয়াহে আপুনি কিতাপটো হে কৰিব যদি এটো নম্বৰত আপোনাৰ কল নেযায় হ'ব পাৰে এটো নম্বৰত আপোনাৰ কল নেযাব পাৰে তেন্তে আৰু এটা নম্বৰ আপোনাক দি দিও সেই নম্বৰটো হৈছে আপোনাৰ 8787610 8638 আৰু কি আছে 5 সো দুটা নাম্বার আপোনাক দিলো গনি চাইলো 2242628 ঠিক আছে 2242628 ঠিক আছে দুটাতে আপোনাৰ 10টা ডিজিট আছে 8474849674 8761086385 এই দুইটা নম্বৰতে আপুনি ট্ৰাই কৰিব পাৰে আৰু যিমান সোনকালে পাৰে হিমান সোনকালে কিতাপটো প্ৰি বুক কৰি লওক কিয় মই প্ৰি বুকৰ কথা পাতি আছো এটো আপোনাৰ সফট কপি কোৱা নাই দে এই কিতাপখন আপোনাৰ হাৰ্ড কপি দিয়া হ'ব ইট উইল বি হাৰ্ড কপি সো আপুনি নিজৰ তাত এজ আ কিতাপ লিখিব পাৰিব মাৰ্ক কৰিব পাৰিব ইম্পৰ্টেন্ট ষ্টাফস ঠিক আছে সো देयरफॉर প্ৰি বুক কৰি লওক কিয় প্ৰি বুক বিকজ এটা প্ৰি বুকত ডিসকাউন্ট চলি আছে যেটা আমাৰ ৰিলিজ হৈ যাব লঞ্চ হৈ যাব আৰু ফিজিক্যাল কপি আমি Amazonত বেচিব স্টাৰ্ট কৰিম তেতিয়া কিন্তু প্ৰাইসটো ইনক্ৰিজ হৈ যাব সো ইটাতে আপুনি প্ৰি বুক কৰি ফলে ডিসকাউন্টেড প্ৰাইসত লব পাৰে ডিসকাউন্ট কিমান হ'ব দুটা নম্বৰ দি থৈছো যদি মই ডিসকাউন্টৰ কথা চৰ্চা কৰি থাকো তেন্তে ক্লাস কিটা কৰিম সো লেটস স্টাৰ্ট দ্য ক্লাস উইদাউট এনি ফাৰ্দাৰ এডিউ হিয়াৰ উই গো আৰে বাপ ৰে সিলেক্ট দ্য অপশন নিয়ারেস্ট ইন দ্য মিনিংস actions speak louder than words action speaks louder than words or meaning কি হয় it means যে মই কথা হাজাৰ কব পাৰো কিন্তু মই যদি ওকে কথা হাজাৰ কব পাৰো কিন্তু মই যদি একো কাম নকৰো তেন্তে মই একো কামৰ নহয় কিন্তু মই কথা একদম নকওঁ শান্ত থাকো কাম কৰি গৈ থাকো মোৰ কামে মোৰ চৰ্চা কোৱাই দিয়ে so therefore action speaks louder than words মানে কি হয় what people do matter more than what they say loud speech is more persuasive words are always more powerful people should stay silent during arguments কি হ'ব লাগে answer yes the correct answer is option A what people do matters what people do at a comma আহিব লাগে what people do matters more than what they say হিহতে কি কৈ আছে তাতকে বেছি ইম্পৰ্টেন্ট হয় হিহতে কি কৰি আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন সিলেক্ট দা অপশন নিয়ারেস্ট ইন দা মিনিং অফ অল ইয়ার্স এটা অল ইয়ার্স আমি ৰিসেন্টলিও কৈছিলো কি মিনিং আছিল অকমান সোনকালে আমি হে কৰিবলৈ যাম ঠিক আছে পুনিত স্যাৰ এজন নহয় পুনিত স্যাৰ নহয়
This is Ishan sir, jeta diary, jeta loike diary na hai, most probably Saturday loe diary ahi jabo. So jeta diary ahe, that means Puneet sir, jeta diary na, teta Ishan sir e pohai ase apnalokok. Anyways, all years mane hoy je apunar jikhini kotha ase jane apunalok all years hoise mur proti, that means moi jikhini kotha koi aso apuni focus ere huni ase, mon di huni ase, monojog di huni ase, therefore unable to hear properly hobo nware, talking too much hobo nware, fully attentive and ready to listen is the correct answer. Moving on to the next question. Honkale korim. Select the option nearest in the meaning to the idiom at the drop of a hat. At the drop of a hat. Ki hobo lage? Only after careful planning, immediately without any hesitation, once a year at a fixed time by accident or coincidence. Drop of a hat mane apunar muror pore tupi porar agoloe apunar kaam tu hoi goise mane immediately. Eko bhaba nai, eko sinta koha nai, direct apunak kaam tu koa hoise aro apuni kaam tu koi dise. Jene apunak crush e apunak ratipa pastat kobo je muk mondirot ফুল দিবলে ফুল লাগে আপুনি 4:30 ফুল বিচাৰি যাব হয় নে নহয় হেতু হয় on a drop of a hat immediately without any hesitation. The correct answer is option B. Moving on to the next question. Select the option nearest in the meaning ballpark figure. What do you mean by ballpark figure? Ballpark মানে কি হয় ballpark মানে হয় আপোনাৰ এটা ডাঙৰ এৰিয়া. So ballpark mane hoy apunar approximate jituk koy, the exact final cost of a project, a number related to sports statistic, a figure that has been officially audited, a rough estimate. Correct answer ki hobo option D. Mane approximate value jitu apuni dibole goi ase hetuk ami ki buli ko ballpark number buli ko. Okay, moving on to the next question. Select the words best of both worlds. Jua kali ma koaisilo je apuni duita jagar best pai ase. That means officer apuna jitu officer kaam hoy je 5-star hotelot goe apuni review dibo lage aru 5-star hotelor apuni ki review di ase logote apuni jeta ghor jabo lage ghoro apuna eta 5-star hotelote ase etu resortot ase, so therefore ghorot jeta thake teta apuni enjoy kori ase, officer jeta kaam kori ase teta enjoy kori ase, duita jagar jitu best ase best apuni pai ase. So enjoying the advantages of two different situations at once is the correct answer, that is option A. Moving on to the next question. Select the option nearest to the meaning bend over backwards. Bend over backwards ki hoy eneke gutai ulti jua. Now bend over backwards is not easy, kintu beleg ejon manuk সুখী কৰিবলৈ বা ইমপ্ৰেস কৰিবলৈ আপুনি যেটো কাম কৰিব নেলাগে হে কামটো আপুনি কৰিব ধৰিছে হেতুকে আমি কি বুলি ক বেন্ড ওভাৰ ব্যাকৱাৰ্ড. এটেটো নাই মিনাক্ষী অফিসত আছে গম পাইছো তোমাৰ মেসেজ দেখি পাইছো মিনাক্ষী মই আমি ফ্ৰী মই যেটা ফ্ৰী হৈ যাও ক্লাছটোৰ পিছত ফ্ৰী হৈ যাও তেটা এবাৰ কল কৰিবা somewhere around 2টা মানত ঠিক আছে তেটা মোৰ লাঞ্চ টাইম থাকে সো 2টা মানত কল কৰিবা তেটা কথা পাতিম. Okay, anyways, so bend over backwards ki hobo to stretch during a workout. Physically jodi kobole jao apuni dekhi paise na ground dora agote stretch koribo lage tetao koru baru kintu yes it is not the correct answer. To refuse to cooperate nohoy, to make great efforts, impress koribole karobak bahut beshi apuni kori ase. Example to ako koi aso nijor crushok আপুনি যেটা ইমপ্ৰেস কৰিব লাগে ৰাতিপুৱাই পাই তেখেতৰ ঘৰত যদি চেনি শেষ হৈ যায় ৰাতিপুৱা 4:30 তে আপুনি দোকান বিচাৰি চেনি কিনি আনিব বিকজ ক্ৰাশে আপোনাৰ উইদাউট চেনি চাহ খাব নালাগে, ৰাইট? সো therefore হেতু কোৱা হয় বেন্ডিং ওভাৰ ব্যাকৱাৰ্ডস. দ্য কারেক্ট আনসার ইজ অপশন সি. মুভিং অন টু দ্য নেক্সট কোশ্চেন, বাইট দ্য বুলেট. হোৱাট ডু ইউ মিন বাই বাইট দ্য বুলেট? সো বাইট দ্য বুলেট মানে হয় এটা টাফ সিচুৱেচনক যদি আপুনি ফেস কৰিবলৈ গৈ আছে that is bite the bullet. এটো মই বহুত আগতে আপোনাক কৰিছিল to accept something difficult or unpleasant with courage. যে আপুনি গম পায় এটা পৰীক্ষাৰ কাৰণে সো মই আপোনাক না এটা এক্সাম্পল দিও কিয় আমি ডিসিপ্লিন ৰাখিব নোৱাৰো, কিয় আমি কনসিস্টেন্সি ৰাখিব নোৱাৰো, বিকজ একে বস্তু বাৰে বাৰে যেটা কৰিব লাগে নহয় মনোটনাস বস্তুৰ পৰা আমাৰ মাইন্ড বৰ হৈ যায় আৰু সেই কাৰণে আমি যে টাইম টেবল ফলো কৰিব নোৱাৰো, আমি যে ডিসিপ্লিন ৰাখিব নোৱাৰো, দ্যাট ইজ দ্য ৰিজন আমাৰ কনসিস্টেন্সি টু নাহে বিকজ ইমিডিয়েটলি আপুনি একো ৰিজাল্ট নাপায়. এটা যেনে ADRE কাৰণে আপুনি কিমান পঢ়িব লাগিব 2027 লৈ আপুনি পঢ়িব লাগিব, আগষ্ট হেকে হৈ গল, সোৱাতে আগষ্ট হেকে হৈ গল, 2027 ষ্টাৰ্ট হ'বলৈ গৈ আছে, নিউ ইয়াৰ আহিব ইয়াৰ,
দুৰ্গা পূজা আহি গ'ল তাৰপিছত নিউ ইয়াৰে আহিব বাট এনিৱেজ আমি কনসিস্টেন্টলি নিজে পঢ়ি থাকিব লাগিব উইদাউট এনি পাৰ্টিকুলাৰ প্ৰেজেন্স হেতুৱে হয় আপোনাৰ বাইট দ্য বুলেট যে আমি এই যে ডিফিকাল্ট ফেজ এটা আমাৰ লাইফত গৈ আছে ফিজিক্যাল স্ট্ৰেইন আছে ফাইনেন্সিয়েল স্ট্ৰেইন আছে মানুহে আমাৰ ওপৰত কথা উঠাই আছে যে ইমান বছৰৰ পৰা বহি ঘৰত পঢ়ি আছা কিনো কৰিবি কিয় পঢ়ি আছা বেলেগ এটা চাকৰি লৈ ল বহুত কিবা কিবি কথা আছে মই গম পাওঁ বাট এই স্ট্ৰেইনটো আপুনি নিজৰ তাত হে কৰিব লাগিব সহ্য কৰিব লাগিব কিয় আপুনি কাৰেজেৰে ফেস কৰি আছে বিকজ আকৌ আমি গুছি যাম আমাৰ প্ৰথম যেটো ইডিয়াম আছিল action speaks louder than words yes আপুনি হিহতক answer দিব পাৰে মুখেৰে answer দিব পাৰে কিন্তু better answer কি হ'ব better answer হ'ব যেটা আপুনি ADRE এটা সিলেকশন পাই যাব বা অসম পুলিচত সিলেকশন পাই যাব coming back to the topic the correct answer here is bite the bullet মানে হয় to accept something difficult or unpleasant and face it select the option nearest to the meaning blow off steam মানে কি হয় now blow off steam মানে হয় relax কৰা যে বহুত কাম কৰিলো গোটে সপ্তাহটো মই কাম কৰিছো ইটা অকমান ৰিল্যাক্স হম ইটা মই একো টেনশন নল হেতুকে ব্লো অফ স্টিম বুলি কোৱা হয় সো টু কুক ফুড using high heat নহয় to keep emotions completely hidden to repair a broken machine to release built up stress or anger so etuke option D ita option D hobo na option B hobo yes the correct answer is option D right correct answer is option D so blow off steam ok jodi eta শব্দত আপুনি হে কৰিবলৈ যায় এক্সপ্ৰেছ কৰিবলৈ ইট মিন্স ৰিল্যাক্স ঠিক আছে যেনে কিছুমান মানুহে জিমত ব্লো অফ ষ্টিম কৰিবলৈ যায় জিম কৰিবলৈ যায় যে বহুত ষ্ট্ৰেছ আছে বহুত এংগাৰ আছে অফিসত বহুত কাম আছে কি কৰো ইটা মই এই অকমান জিম মাৰি আহো সো হেতুৱে আপোনাৰ হয় ব্লো অফ ষ্টিম ওকে মুভিং অন টু দা নেক্সট কোৱেশ্চন ব্ৰেক আ লেগ ভৰি ভাঙি দিয়া এই ইডিয়ামটো একচুয়ালি আহিছে আপোনাৰ ডান্স ইণ্ডিয়া ডান্স মনত আছে না ডান্সৰ মেটাফৰ হয় এটো ব্ৰেক আ লেগ মানে এনে ধৰণে নাচি দিয়া যে সবে আপোনাক এপ্ৰিচিয়েট কৰিব ইটা জেনাৰেলি ইণ্ডিয়াত আপুনি ব্ৰেক আ লেগ শুনি নাপায় আপুনি আমেৰিকাত শুনি পাব ব্ৰেক আ লেগ বা ব্ৰিটেনত শুনি পাব ব্ৰেক আ লেগ মিন্স অল দ্য বেষ্ট যিটো কাম কৰিবলৈ গৈ আছা তাত নিজৰ 100% দি আহিবা এণ্ড বেটাৰ কৰি আহিবা ৰাইট an expression wishing someone a good luck the correct answer is option A break a leg mane ki hoy good luck all the best ami janeke ko all the best good luck bhalke koi ahiba hetue hoy break a leg moving on to the next question select the option nearest to the meaning idiom burn bridges now a bostu tu nohoy moi ketao apunak recommend nokoro je apuni nohoy belek ejon manur logot গীতা ম্যাম ৰেমোসন সো বেলেগ এজন মানুহৰ লগত বা অফিসত আপুনি আছে কিন্তু হে অফিসত বা হে মানুহজনৰ লগত কাজিয়া কৰি ফেলে আপুনি ওলাই আহিছে আৰু এনে ধৰণে কাজিয়া কৰিছে বা এনে ধৰণৰ বেয়া শব্দ আপুনি কৈ দিলে যে আকৌ ঘুই যাব নোৱাৰে মনত ৰাখিবা ডোন্ট এভাৰ বাৰ্ন ইয়োৰ ব্ৰিজেস সো বাৰ্ন ব্ৰিজেস কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় ব্ৰিজ মানে হয় দলং কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় কানেকশনৰ কাৰণে হে দলংটো যদি আপুনি পুৰি ফেলায় তেন্তে হে কানেকশনটো কি হৈ যাব শেষ হৈ যাব সো বাৰ্ন দ্য ব্ৰিজেসৰ মানে কি হ'ব টু বিল্ড ষ্ট্ৰং কানেকশন হ'বই নোৱাৰে টু ট্ৰেভেল এক্ৰছ ৰিভাৰ সেফলি নহয় টু ডিস্ট্ৰয় আ ৰিলেশনশিপ সো देयर ইজ নো গোইং বে হে দলংটো আপুনি কি কৰিলে ভাঙি পেলালে পুৰি পেলালে যিটোৰ পৰা আপুনি আর ঘুৰি যাব নোৱাৰে the correct answer is option C moving on to the next question select the option nearest to the meaning by the book what do you mean by the book ita amar jeta constitution lekha hoise constitution to kihot lekha hoise paper kagosot lekha hoise pisot ami 1950 eta kitab release kori dilo that is constitution ita constitution buli koa hoy constitution at lekha ki ase constitution at lekha ase je manu ejon eta indian citizen e kene dhorne kaam koribo lage ki koy পলিটিক্যাল পার্টিয়ে কেনে ধৰণে কাম কৰিব লাগে ৰাইট এবোৰ বস্তু লেখা আছে সো বাই দ্য বুক মানে হয় কিতাবত কি লেখা থাকে কিতাবত রুলস লেখা থাকে আৰু আপোনাৰ কিতাবত যিখিনি রুলস লেখা আছে হে রুলে মানি ফেলে আপুনি গৈ আছে হেতু কিমানে এবসার্ড হক বা কিমানে ভাল হক আপুনি সদায় কিতাবৰ মতেহে যাব সো বাই দ্য বুক মানে হ'ব যে ফলোইং রুলস এন্ড প্ৰসিডিউৰস এক্স্যাক্টলি जितु लेखा আছে হেতুৰ ওপৰতে আপুনি কাম কৰিবলৈ গৈছে ইয়াত কোনোবা ষ্টুডেন্ট আছে নেকি জনে কি কয় হ্যারি পটাৰ মুভিখন চাইছে হ্যারি পটাৰ হাফ ব্লাড প্ৰিন্স
anyone who has watched Harry Potter Half-Blood Prince? Harry Potter and the Half-Blood Prince. মই এটা মানে সিম্পল এক্সাম্পল আপোনাক দিবলৈ গৈ আছো কোনোবা আছে যোনে হ্যাৰি পটাৰ এণ্ড দ্য হাফ ব্লাড প্ৰিন্স চাইছে যদি আপুনি হ্যাৰি পটাৰ এণ্ড দ্য হাফ ব্লাড প্ৰিন্স চাই নহয় তাত এটা সিন আছে যে হ্যাৰি পটাৰৰ তাত এটা কিতাপ নাই মানে পোশনছৰ ক্লাছ পোশন গম পায় নে মেডিসিন বনোৱা জাস্ট এটা সিম্পল এক্সাম্পল দিও এই যে আয়ুৰ্বেদিক মেডিসিন বনোৱা এটা ক্লাছ হয় তো তাৰে কাৰণে কিতাপ নাই সো কোৱা হয় যে তুমি যাইফলে লাইব্ৰেৰীৰ পৰা কিতাপ লৈ আহা দুখনে কিতাপ থাকে এটা নতুন এখন পুৰণ নতুনখন ৰনে লৈ যায় পুৰণখন হ্যাৰি পটাৰৰ তাত থাকে তাৰে ওপৰতে লেখা থাকে প্ৰপাৰ্টি অফ দি হাফ ব্লাড প্ৰিন্স না কিতাপত যিখিনি ইনষ্ট্ৰাকচন লেখা আছে এই যে হাফ ব্লাড প্ৰিন্স মানুহৰ নামৰ মানুহজন আছিলে হি কাটি কাটি নিজে এক্সপেৰিমেন্ট কৰি কাৰেক্ট বস্তুবোৰ লিখি থৈছে সো জনে জনে যি সকল ষ্টুডেন্টে বাই দা বুক কাম কৰিছে হিয়তৰ এক্সপেৰিমেন্টটো অকমান বেয়া হৈছে যে ইখিনি ড্ৰপ ঢালিব লাগে ইখিনি আমি পাত ঢালিব লাগে ইখিনি আপুনি বটিব লাগে সব ৰং হৈ আছে কিন্তু হাফ ব্লাড প্ৰিন্সে যিখিনি লিখিছে দ্যাট ইজ কাৰেক্ট সো এই নহয় যে সদায় আপুনি বাই দা বুক হ'ব লাগে সামটাইমস আপুনি নিজে এক্সপেৰিমেন্ট কৰি চাব লাগে হাৰমাইনিৰ তাত থাকে যে স্যাৰ হাৰমাইনিৰ তাত নহয় হেতু হাফ ব্লাড প্ৰিন্সৰ কিতাপখন হ্যাৰি পটাৰৰ তাত থাকে আৰু হাফ ব্লাড প্ৰিন্স কোন হয় আপুনি গমে পাই চাগে সেভারাস স্নেপ মই কিতাপ পঢ়িছো দে মই পিকচাৰখন চোৱা নাই এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন সিলেক্ট দ্য অপশন নিয়াৰেষ্ট ইন দ্য মিনিং caught red handed এটা caught red handed কেতিয়া হয় যে মায়ে আলহী আহিব ঘৰত হে কাৰণে মা দেউতাই কি কৰিছে মিঠাই কিনি আনিছে আপুনি ভাবিলে যে আলহী অহাৰ আগতে এটা দুটা মিঠাই যদি আমি সাখি চাই লওঁ মানে এই নহয় যে আপুনি খাব খুজিছে সাখি চাই লওঁ হে সাখি চোৱাতে আপোনাৰ মায়ে দেখি পালে ফ্ৰিজ খুলি ফলে আধা মিঠাই মুখত আছে হেতু হয় কট ৰেড হ্যান্ডেড মানে আপুনি কিবা ইলিগেল কাম কৰিবলৈ গৈ আছে চুৰি কৰিবলৈ গৈ আছে বা কিবা এটা বেয়া কাম কৰিবলৈ গৈ আছে কাম কৰি থাকতে আপোনাক ধৰা পেলালে হেতুকে আমি কি বুলি কওঁ কট ৰেড হ্যান্ডেড সো কট in the act of doing something wrong. Option D is the correct answer. Right? Option D is the correct answer. Moving on to the next question. Select the option nearest in the meaning cut to the chase. Cut to the chase মানে কি হয় যে ঘুৰাই পকাই যদি কোনোবাই কথা পাতি থাকে আপুনি কয় এই মোৰ বৰ নকৰিবি ৰে জিতু কামৰ কাৰণে আহিছা হে কামটো কৈ দিয়া আমি কামটো কৰিবলৈ যাম এই ঘুৰাই থাকা পকাই থাকা মই এবিলাক ভাল নাপাওঁ cut to the chase মানে হয় যে জিতু কাম আছে হে কামটোৰ ওপৰত কথা পাতা বেলেগ এই ইফালৰ কাম প্ৰেৰণাই কি কৰিলে মিহিৰে কাৰ লগত বিয়া পাতিলে হেবিলাক মোৰ লগত এইবিলাক কাম নাই জিতু কামৰ কথা আছে কামৰ কথাটো কোৱা so therefore correct answer to কি হ'ব to get to the main point without wasting time আৰু ইয়াৰে লগত ৰিলেটেড কাট টু দ্য চেস হৈ গল যে ডাইৰেক্ট পইণ্টত আহা ঘুৰাই পকাই যদি আপুনি কথা পাতি থাকে হেতু কি বুলি কয় beating around the bush now next question যোৱাৰ আগতে ইয়াৰ কাৰেক্ট আনসাৰ কি হ'ব অপশন এ হ'ব নেক্সট কোৱেশ্চনত যোৱাৰ আগতে মই আপোনালোকক এটা বস্তু ক'বলৈ গৈ আছো যি সকল ষ্টুডেন্টে আহিছা লাইক কৰা শেয়াৰ কৰা সাবস্ক্ৰাইব কৰা আজি আমি চাম যে কিমান ষ্টুডেন্টে আহি ফলে লাইক কৰিছে লেটস সি বহুত দিনৰ পৰা মই চেক কৰা নাই আপোনাৰ ওপৰত বিশ্বাস এটা ৰাখি থৈছো চাও হে বিশ্বাসটো আপুনি পূৰণ কৰিছে নে কৰা নাই আপুনি লাইক কৰিছে নে কৰা নাই এবাৰ চেক কৰি ল अरे एड किमान एड आहे भाई लाइक है कौन है मैं गमे पाइसिलो अपनी लाइक कौन है हाँ सर को सीरियल का कैरेक्टर अच्छे से पता ओके मूविंग ऑन टू द नेक्स्ट क्वेश्चन सिलेक्ट द ऑप्शन नियरेस्ट टू द मीनिंग डेविल्स एडवोकेट जो काली मैं आपनाक एग्जांपल दिसिलो ना डेविल्स एडवोकेट की হয় डेविल्स एडवोकेट হয় যে বেছিভাগ মানুহে যাৰ সাপোর্ট কৰি আছে তাৰ এগেইনষ্টত যদি আপুনি গুছি যায় মানে বেছিভাগ মানুহৰ অপিনিয়নৰ এগেইনষ্টত আপুনি যদি গুছি যায় হেতুকে ডেভিলছ এডভোকেট বুলি কোৱা হয় সো কারেক্ট আনসার কি হ'ব কারেক্ট আনসার হ'ব a lawyer who defends criminals sometimes a person who always agrees with everyone নহয় someone who argues the opposite side to test an idea someone who believes in superstition so correct answer হ'ব লাগে অপশন সি ঠিক আছে correct answer হ'ব লাগে অপশন সি yes correct answer কি হ'ব অপশন সি হ'ব moving on to the next question select the option nearest to the meaning of down to earth মানে হয় humble যে যিমান পইচা আপুনি দি দিয়ক আম্বানি still কি কয়
গণেশ চতুৰ্থীত মন্দিৰত যায় পূজা কৰিবলৈ ৰাইট মানুহৰ মাজত পূজা কৰিবলৈ বা আপুনি দেখি পাব আইআইটিৰ পৰা কি কয় প্ৰফেসৰ আইআইটিৰ পৰা পঢ়া এজন প্ৰফেসৰে আমেৰিকাত কাম কৰি আকৌ ইণ্ডিয়াত আহিছে আৰু ইণ্ডিয়াত এটা আইআইটিত পঢ়াইছে বা দুখীয়া যে সৰু সৰু পোৱালি থাকে হিহঁতক ফ্ৰীতে স্কুল কৰাইছিল সো देयरफॉर পইচা বহুত আছে কিন্তু উৰি যোৱা নাই যে হেতু এই মুৰটাটো বহুত পইছে এই সৰু সৰু এই গरीब बच्चों के साथ तो मैं बात ही नहीं करूं হেনে ধৰণৰ মানে এটিটিউড অহা নাই হাম্বল হয় ডাউন টু আৰ্থ হয় মানে নিজৰ ভৰিটো জমিনত থৈ দিছে ভৰিটো আপোনাৰ ক'ত থৈ দিছে আৰ্থত থৈ দিছে কারেক্ট আনসার কি হ'ব living in a rural rather than urban area sometimes practical humble and realistic in nature the correct answer is option B right correct answer is option B moving on to the next question select the option nearest in the meaning draw a blank ahise korpra apuni eta gamer naam hunise russian roulette এই গেমটোৰ নাম শুনিছে না আপুনি রাশিয়ান রুলেট কি কৰা হয় যে এটা রিভলভার থাকে রিভলভাৰত 6টা গুলি থাকে নহয় তাৰে গোটেইকিটা চেম্বাৰ খালি কৰি দিয়ে অকল এটা চেম্বাৰত গুলি থৈ দিয়ে আপুনি মানে চাব লাগিব কাৰ গুলি লাগি যায় না ড্ৰ আ ব্ল্যাঙ্ক মানে কি হ'ব এই যে খালি চেম্বাৰটো আছে খালি চেম্বাৰটো যদি আপুনি হিট কৰি দিয়ে হেতুকে ড্ৰ আ ব্ল্যাঙ্ক বুলি কোৱা হয় সো মিনিংটো কি হ'ব পাৰে টু ফিনিশ আ ড্ৰয়িং কুইকলি to win a competition unexpectedly, to leave a document unsigned, to fail to remember or think of something. Ki hobo lagibo answer? Option B o koisa, option D o koisa. The correct answer is option D. Draw a blank mane hoy unable to remember. Mo kolu nohoy je bonduk tur khali chamber hit korise. ভৰা চেম্বাৰতহে গুলি চলিব এটা হেতুকে ব্ৰেইনৰ লগত কানেক্ট কৰা তুমি যেটা লৈকে ইনফৰমেশন তোমাৰ মাইন্ডত আছে তেতিয়াহে তুমি ইনফৰমেশনটো দিব পাৰিবা যদি ইনফৰমেশনটোৱে নাই মাইন্ডত বা আপুনি পাহৰি গলে বা আপুনি মনতে নাই হেতুক ড্ৰ ব্ল্যাঙ্ক বুলি কয় ঠিক আছে যে গমে পোৱা নাই কেনেকে উত্তৰ দিও এটা মাইন্ডত অহাই নাই হে ইনফৰমেশনটো সো কারেক্ট আনসার কি হ'ব অপশন ডি মুভিং অন টু দ্য নেক্সট কোশ্চেন সিলেক্ট দ্য অপশন নিয়ারেস্ট ইন দ্য মিনিং অফ দ্য ইডিয়ম এভরি ক্লাউড হ্যাজ আ সিলভার লাইনিং Now every cloud has a silver lining mane it is a very optimistic idiom bahut optimistic hoy meaning to ki meaning to hoy je thik ase ita mor life ot bahut beshi struggle ase ba hobo pare moi jitu porikha disu he porikhatut moi fail hoy goisu kintu moi e porikhar pora eta bostu hikibo palo ki hikibo palo je মই যদি ইয়াত ইংলিশ বেছি ভালকে কই যাও বা মই যদি ম্যাথস ভালকে কই যাও তেন্তে মোৰ পৰীক্ষাটো ভাল হ'ব সো देयरफॉर এভৰি ক্লাউড হ্যাজ আ সিলভাৰ লাইনিং ক্লাউড জেনাৰেলি আমি নেগেটিভ সেন্সত ব্যৱহাৰ কৰো আৰু আপুনি দেখি পাব যেটা বহুত বৰষুণ গুছি যায় বৰষুণ হৈ যায় বৰষুণৰ পিছত যেটা ক্লাউডৰ মাজেৰে ৰ'ড ওলাই আহে না তেটা আপুনি ক্লাউডৰ এটা সিলভাৰ লাইনিং বা গোল্ডেন লাইন এটা দেখি পায় দ্যাট মিন্স পজিটিভ সেন্স এটা দেখি পাইছে সো even a difficult situation have some positive aspects je kiba eta apuni hikibo pale that is the correct answer option A correct answer hobo je ami difficult situation or pro kiba eta hikibo palo moving on to the next question here we go select the option nearest in the meaning face the music actually boxing or pro ahise je apuni ta opponent to ghusa mari tak tar bhitoror जानवरটো হে কৰি দিছে अवेक কৰি দিছে ইটা ইউ হ্যাভ টু ফেস দ্য মিউজিক মানে কনসিকুয়েন্সটো ফেস কৰিব লাগিব নিজৰ ফালৰ পৰা আপুনি একশনটো পুৱা কৰি দিলে একশনটো পুৱা কৰা পিছত ইটা যেটো তাৰ ৰিজাল্ট আহিবলৈ গৈ আছে এই ৰিজাল্টটো আপুনি ফেস কৰিব লাগিব হেতুকে ফেস দ্য মিউজিক বুলি কোৱা হয় টু এনজয় এ লাইভ মিউজিক পারফরম্যান্স নহয় টু এভয়েড রেসপন্সিবিলিটি ফর আ মিস্টেক somewhat but নহয় to accept the consequences of one's actions যে আপুনি যিখিনি কথা কৈছে বা যিখিনি কাম কৰিলে তাৰে এটা যেটো ৰিজাল্ট আহিবলৈ গৈ আছে সেই ৰিজাল্টটোৱে আপোনাৰ কি হ'ব you have to face it you have to stand okay select the option nearest to the meaning get the ball rolling মানে start কৰা নিউটনৰ থাৰ্ড ল আছে নহয় নিউটনৰ থাৰ্ড ল নহয় সৰি নিউটনৰ ফাৰ্স্ট ল কি বুলি কোৱা হয় ল অফ ইনাৰ্শিয়া আছে নেকি কোনোবা ইঞ্জিনিয়াৰিং বা সায়েন্সৰ ষ্টুডেন্ট বা ইঞ্জিনিয়াৰিং সায়েন্স বাদ দিয়া তোমালোকে তো পঢ়িছা নহয় ফিজিক্স পঢ়িছা অকমান ল অফ ইনাৰ্শিয়া কি বুলি কয় ইনাৰ্শিয়া ল অফ ইনাৰ্শিয়া কি বুলি কয় ল অফ ইনাৰ্শিয়া কয় যে ইফ আ বডি is
in rest. It will remain in rest until and unless an external force is applied on it. এটো আধা ডেফিনেশন বাৰো বিকজ ল অফ ইনাৰ্শিয়াত এটা বস্তু আৰু কোৱা হৈছে যে যদি কিবা এটা বস্তু মোশনত আছে তাক ৰখিবলৈ আপুনি এক্সটাৰ্নাল ফোৰ্স ব্যৱহাৰ কৰিব লাগিব অকমান আমি ডায়াগ্ৰামত চাই ল কি হ'ব যে মানি ল তোমাৰ এই বল এটা আছে এই বলটো যদি ষ্টেগনেন্ট পজিশনত আছে মানে ৰখি আছে হি ৰখিয়ে থাকিব কেতিয়ালৈ ৰখি থাকিব আনটিল এণ্ড আনলেছ আপুনি আহি কিনি এই বলটোক নিজৰ ভৰি দি লাঠি মাৰি নিদিয়ে দ্যাট মিন্স আপুনি কি প্ৰভাইড কৰিলে আপুনি ফোৰ্স প্ৰভাইড কৰিছে সো এক্সটাৰ্নাল ফোৰ্স আপুনি যদি প্ৰভাইড কৰে তেতিয়াহে ই মুভ কৰিব হেতুৱে আপোনাৰ ল অফ ইনাৰ্শিয়া হয় ৰাইট হেতুৱে আপোনাৰ ল অফ ইনাৰ্শিয়া হয় সো দেয়াৰফৰ এতে কি কৈছে টু ৰোল দা বল দ্যাট মিন্স স্টাৰ্ট কৰা কামটো ল অফ ইনাৰ্শিয়াৰ লগত কানেক্ট কৰি আপুনি চাব পাৰে টু ফিনিশ আ টাস্ক কমপ্লিটলি নহয় টু স্টাৰ্ট আ প্ৰসেস অৰ এক্টিভিটি কিবা এটা স্টাৰ্ট কৰিবলৈ আপুনি কৰিব পাৰে Select the option nearest to it. Give someone the cold shoulder. Now, give someone the cold shoulder. Eto apuni kihor logot connect koriba pare. Give them warm welcome. Now, give them warm welcome or meaning to ki hai. Give them warm welcome mane hoy je apuni friendly way karobak invite koriboloi goi ase. Warm আমি হদায় কিয় মই কৈ আছো এই ইডিয়ামছ বোৰ ইংলিশৰ হয় আৰু ইংলিশ কোনটো কান্ট্ৰিত জন্ম লৈছে ইংলিশ ইংল্যান্ডত জন্ম লৈছে ইংল্যান্ডৰ যেটো বতৰ হয় হে বতৰটো কেনে ধৰণৰ হয় ঠাণ্ডা বতৰ হয় খুব বেছি মানে আপুনি ঠাণ্ডা ফেস কৰিব লাগিব সো देयरफॉर গৰম হিহতৰ কাৰণে এটা পজিটিভ যে গৰম মানে এনজয়মেন্ট গৰম মানে আপুনি কি কয় লাইফটো আগবঢ়াই যাব পাৰে देयरफॉर গৰমৰ লগত ৰিলেটেড বস্তু নহয় আপুনি দেখি পাব বেছিভাগ পজিটিভ হয় যেনে গিভ হিম আ কি কয় warm hug give him a warm welcome that means friendly way আপুনি তাক ইনভাইট কৰা হেতুৱে অপোজিট আপোনাৰ যেটা ব্যৱহাৰ কৰা হ'ব that means cold আমি cold generally নহয় unfortunately কি কয় নেগেটিভ সেন্সত ব্যৱহাৰ কৰো সো cold soldier কোল্ড শব্দটো হদায় আপোনাৰ কোনটো ইমোশনৰ লগত ব্যৱহাৰ কৰা হয় আপোনাৰ নেগেটিভ ইমোশনৰ লগত ব্যৱহাৰ কৰা হয় সো গিভ হিম আ কোল্ড সোলজার মানে কি হয় ইগনোর করা মানুহজনৰ কথা আপুনি শুনিব খোজা নাই বা মানুহজন যদি আহিছে আপোনাৰ সন্মুখত কিবা কবলৈ আহিছে আপুনি কৰি ফেলে হিফালে চালে সো হেতুকে আপুনি কি বুলি কয় হেতুকে কয় someone giving the cold shoulder some select the go back to the drawing board now go back to the drawing board 12th fail movie eta dialogue ase repeat na restart kiba eta dialogue ase na repeat na restart buli je koy na hetue meaning hoy apunar go back to the drawing board that means apuni kiba eta plan korisile na plan kora pisot hetu activity ta apuni start koile kintu kiba eta apunar badha aigol ba apuni activity to pura koribo noarile ba apuni jitu result expect korisile he result to apuni puwa nai so therefore আপুনি কি কৰিব লাগিব আকো আপুনি যেটো প্ল্যান কৰিছে হে প্ল্যানটো আকো আপুনি চাব লাগিব নতুনকে প্ল্যান কৰিব লাগিব হেতুকে আমি কি বুলি ক গো ব্যাক টু দা ড্ৰয়িং বোৰ্ড কোৰ পৰা আহিছে ইডিয়ামটো আৰ্কিটেকচাৰৰ পৰা আহিছে আৰ্কিটেকচাৰৰ পৰা আহিছে বিকজ আৰ্কিটেকচাৰত বিল্ডিং ডাইৰেক্ট এ নহয় না আমাৰ ঘৰৰ হে মিস্ত্ৰীয়ে আৰ্কিটেক্ট হয় মিস্ত্ৰী কয় দাদা আৰ্কিটেক্ট নালাগে আমি আপোনাৰ ঘৰটো থিয় কৰি দিম সো হিয়তক একো নালাগে ডিজাইন একো নালাগে আজিকালি কি চলি আছে সব জানে হিয়তে কিন্তু যদি আপুনি আৰ্কিটেক্ট এটা ৰাখে তাক হি কি কৰিব হি এটা ব্লুপ্ৰিন্ট আপোনাক খুজিব যে আপোনাক কেনে ধৰণৰ ঘৰ লাগে এতে দৰ্জাখন কিমান এমএমৰ হ'ব লাগে বা কিমান হাইট হ'ব লাগে গোটেইখিনি ক্যালকুলেশনৰ লগত আপোনাক এটা ব্লুপ্ৰিন্ট বনাই দিব ৰাইট সো देयरफॉर তাৰ পৰা আহিছে গোইং ব্যাক টু দা ড্ৰয়িং বোৰ্ড টু স্টাৰ্ট প্ল্যানিং again after a failed attempt this must be the correct answer to continue with current plan to draw a picture to submit yes correct answer কি হ'ব অপশন এ correct answer কি হ'ব অপশন Moving on to the next question. Select the option nearest in the meaning green light. Fairer link share koribosun ichha goi ase saboloy hekhon. Are moi korpore link share korim bhai. Director o khudahi link share korim. Okay.
ৰিএটেম্প্ট ৰিষ্টাৰ্ট ইয়েছ কাৰেক্ট দীপিকা গ্ৰীণ লাইট আপুনি ট্ৰাফিক সিগনেলৰ পৰা ডাইৰেক্ট হে কৰিব পাৰে কানেক্ট কৰিব পাৰে গ্ৰীণ লাইট মানে কি ৰেড মানে হয় ষ্টপ yellow মানে হয় get ready বা be cautious আৰু green মানে হয় যোৱা হৰি ঝণ্ডি হেউজিয়া পতাকা সবে আপোনালোকেও বিচাৰি আছে নহয় সোৱালিত বা লৰাত আপুনি কি বিচাৰে হেউজিয়া পতাকা বিচাৰে হেউজিয়া পতাকা মানে কি হয় হেউজিয়া পতাকা মানে কাম আপোনাৰ আগবাঢ়ি যাব সো giving a green light মানে কি হয় official permission to proceed with something जितु आपनार project है आपनी बिया पातिबले গৈছে आपनार parents पर green light आपनी पाई गले so therefore go ahead official permission आपनी पाई गले moving on to the next question hit the sack माने की होबो what do you mean by hit the sack now like किंतु इतेও हुआ নাই रे মই इतेও চাই আছো like इतेও हुआ নাই যি অকল স্টুডেন্ট নতুন কে আইছা please do like the session hit the sack माने की होबो to start a physical fight নহয় to go to bed or go to sleep to lose a job suddenly to carry a heavy luggage কি হ'ব লাগে yes the correct answer is এতে sack শব্দটো কিহৰ কাৰণে ব্যৱহাৰ কৰা হৈছে বহুত পুৰণি ইংল্যান্ডত বহুত পুৰণি ইংল্যান্ড বা আপুনি বহুত পুৰণি দিনৰ কথা পাতক তেটা বিছনা বান্ধা হোৱা নাছিলে তেটা খেৰৰ বিছনা হয় আপুনি গম পানে খেৰ গম পানে খেৰ কেনেকে এক্সপ্লেইন কৰো স্ট্ৰ আমাৰ ইফালে নলবাৰী সাইডত খেৰ বুলি কয় সো খেৰত আপুনি ঘুমায় এটা খেৰত যদি আপুনি কি কয় হুবলৈ যায় তেটা আপোনাৰ খুজতি উঠব সো देयरफॉर তাৰে ওপৰত আপুনি কিবা এটা পাইব লাগিব হেতুকে স্যাক বুলি বান্ধি দিয়া হয় সো স্যাক শব্দটো তাৰ পৰা আহিছে সো কাৰেক্ট আনসাৰ কি হ'ব টু গো টু বেড or to go to sleep tar pore apunar idiom to ahise moving on to the next question in the same boat mane eke naut apuni travel korise so eke naut apuni travel kori ase that means apunar situation aru an ejon manur situation eke for example King Saifuddino sakori karone yat ahise that means dekheto English pohiboloi ahise aru Swapna Devio sakori eta bisari ahise that means English pohiboloi ahise kihor karone sarkari sakori so you both are traveling in the same ship বা আপোনালোকে সেম বোটত ট্রাভেল কৰি আছে দ্যাট মিন্স একে সিচুয়েশনৰ থ্ৰু দি গৈ আছে কারেক্ট আনসার কি হ'ব ফেসিং দা সেম ডিফিকাল্ট সিচুয়েশন as someone else moving on to the next question select the option nearest in the meaning it's raining eto joakalite koisu raining cats and dogs mane ki hoy it's raining heavily moving on to the next question select the option nearest in the meaning jump the gun actually নহয় athletics or pro ahise it is athletics or পৰা আহিছে কিয় athletics or পৰা আহিছে মই কৈ আছো আপুনি দেখি পাইনে ৰেস যেটা স্টার্ট হবলৈ হয় তাৰে কাখত এটা ৰেফাৰীয়ে বন্দুক লৈ থিয় হৈ থাকে হি বন্দুকটো যেটা মাইব তাৰে লগৰে লগে মানুহবোৰ দৌৰা স্টার্ট কৰি দিয়ে তাৰে আগত কৰিব নোৱাৰে সামটাইমস কি হয় না অডিয়েন্সৰ ফালৰ পৰা জোৰে এটা শব্দ আহি যায় আপোনালোকে জাম্প কৰি দিয়ে যে আপুনি আগবাঢ়ি গৈছে সো জাম্প দ্য গান মানে হয় যে প্ৰপাৰ টাইমৰ আগতে যদি আপুনি কিবা এটা বস্তু স্টার্ট কৰি দিছে যেটো টাইমত কৰিব লাগিছিল তাৰে আগতে আপুনি যদি স্টার্ট কৰি দিছে হেতুকে জাম্প দা গান বুলি কয় টু ফায়াৰ আ ওয়েপন এক্সিডেন্টলি নহয় টু ওয়েট পেশেন্টলি ফৰ ইনস্ট্ৰাকশন নহয় টু এক্ট বিফোৰ দা ৰাইট অর এপ্ৰোপ্ৰিয়েট টাইম ডাইৰেক্ট আপোনাৰ মানে ফিজিক্যালিও যদি আপুনি লিটাৰেলিও চাবলৈ যায় ইট মিন্স দ্য সেম যে আপোনাৰ কি আছিল বন্দুকটোৰ শব্দ শুনাৰ পিছতে বা গুলিটোৰ শব্দ শুনাৰ পিছতে আপুনি দৌৰিব পাৰে কিন্তু গুলি চলোৱা নাই আগতে আপুনি দৌৰা স্টার্ট কৰি দিলে দ্যাট মিন্স যেটো টাইম আছিল তাৰে আগতে আপুনি কাম কৰা স্টার্ট কৰি দিলে কারেক্ট আনসার ইজ অপশন সি moving on to the next question select the option nearest in the meaning keep your chin up joakali koisilu chin up কেটা কৰিবলৈ কয় যেটা আপুনি দুখত থাকে তেটা আপোনাৰ মূৰটো ডাউন হৈ যায় দুখ বা আপুনি কিবা এটা বেয়া কাম কৰিছে তেটা আপোনাৰ মূৰটো ডাউন হৈ যায় তো কিপ ইয়ৰ চিন আপ মানে আপুনি নিজৰ ভিতৰৰ যেটো আগ্ৰহ আছে নিজৰ ভিতৰৰ যেটো আপুনি সাহস আছে হে সাহসটো আপুনি বনাই থব লাগিব আকৌ আপুনি স্টার্ট কৰিব লাগিব সো देयरफॉर কিপ ইয়ৰ চিন আপ মানে কি হয় টু stay positive during a difficult time option B is the correct answer moving on to the next question the last straw मोर कान बंद हो গৈছে ৰবা कान बंद हो গৈছে the last straw মানে কি হয় last straw মানে আপোনাৰ last option right যে সহ্য কৰি আছে এই কামটো কৰিব না লাগিছিল
माँ पे नहीं बोलना चाहिए था, right? हे हेतु अपना last drawing the last. So the final small problem that makes the situation unbearable. আপুনি সহ্য কৰি গৈ আছে কিন্তু at the end সহ্য কৰাৰ এটা লিমিট থাকে, পেশেন্সৰ এটা লিমিট থাকে, সেই লিমিটটো ক্ৰছ কেতিয়া হ'ল এটা সৰু চাই প্ৰবলেম কোনোবাই আপোনাৰ স্টাৰ্ট কৰি দিলে, হেতুৱে আপোনাৰ কি হ'ব ড্ৰয়িং দ্য লাষ্ট. Okay, select the option nearest to the meaning. Learn the ropes. Learn the ropes মানে কি হ'ব? All okay sir, এটো কানৰ পৰা আকৌ শুনি পোৱা নাই মই, so I don't know. এটো কান বন্ধ হৈ আছে, এটো কান খুলি আছে অলৰেডি, so মই I don't know, মই ইয়াৰ পৰা আকৌ শুনি পোৱা নাই. Okay, learn the ropes কি হ'ব লাগে? To learn the basic skills needed for a new task or job, to practice a sports involving ropes, to memorize rules without understanding them, to teach someone else a difficult কি কয় skill. কি হ'ব লাগে আনসাৰ? দ্য কাৰেক্ট আনসাৰ ইজ অপশন এ. লাৰ্ণ দ্য ৰোপছ মানে হয় যে আপুনি যিটো কাম কৰিবলৈ গৈ আছে এটলিষ্ট তাৰ বেসিক মেথড বা স্কিলটো আপুনি জানিব লাগিব. মুভিং অন টু দ্য নেক্সট কুৱেশ্যন. লেট দ্য স্লিপিং ডগছ লাই. কুকুৰবিলাকৰ এটা আপুনি নেচাৰ দেখি পাইছেনে? ৰাস্তাত যে কুকুৰ থাকে, আপুনি যদি শান্ত হৈ খোজকাঢ়ি থাকে, শুই থকা কুকুৰৰ কথা পাতিছোঁ, শান্ত হৈ যদি সিহঁতে শুই আছে আৰু আপুনি শান্তিকে যদি গৈ আছে একো নকয়, শুই থাকিব সিহঁতে. আপুনি যদি সেই যে ৰয়েল এনফিল্ড ফাট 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 ফাটকে লৈ যায় একদম ধৰিব আপোনাৰ পিছফালে, ডেট মিনছ যদি কিবা এটা ডিফিকাল্ট চিটুৱেশ্যন আপোনাৰ গুচি গৈছে বা সেইটোক আৰু সেই কৰিব নালাগে, সেইটোক আপুনি নিজৰ ফালৰ পৰা এক্সট্ৰেক্ট কৰিব নালাগে, ৰাইট? চ' দেয়াৰফৰ let the sleeping dogs lie মানে কি হয় যে যিটো প্ৰবলেম অলৰেডি সেটেল হৈ গৈছে বা হেতু প্ৰবলেমৰ ওপৰত কথা পাতা হোৱা নাই, তেন্তে আপুনি আর যাইফলে হেতু ট্রাভেল স্টার্ট কৰিব নালাগে, ৰাইট? let to avoid bringing up an old problem that could cause trouble. So correct answer কি হ'ব? অপশন সি. ঠিক আছে, অপশন সি is the correct answer. Moving on to the next question, select the option nearest in the meaning. Light at the end of the tunnel. লাইট এট দ্য এণ্ড অফ দি টানেল, যদি আপুনি কেতিয়াবা ট্ৰেইনত ট্ৰেভেল কৰে ন, দেখি পাব যে একদম আন্ধাৰ হৈ যায়, টানেলৰ ভিতৰত গ'লে নহয় অকল এটা লাইট থাকে, সেই লাইটটোৱে আহি থাকে. লাইট এট দ্য এণ্ড অফ দি টানেল যিটো এতিয়া আপুনি ফেচ কৰি আছে আপোনাৰ লাইফটোত, মই জানো বিকজ মই আপুনি যিটো টাইমেৰে গৈ আছে মই সেইটো টাইমেৰে অলৰেডি গৈছোঁ. অন্ধকাৰ এটা হৈ যায় যে আপুনি গম নাপায় এতিয়া কি কৰোঁ, নোটিফিকেশ্যন নাহে, কোনটো পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰোঁ, চাকৰি এটা হাতত নাই, মানুহে বহুত কথা শুনাই আছে, কি কৰোঁ কি নকৰোঁ, এটা অন্ধকাৰ আহিছে. কিন্তু তাই মাজৰ পৰাই যেতিয়া আপুনি এটা লাইট দেখি পায়, এটা পোহৰ দেখি পায়, যেনে এটা পোহৰ আপুনি দেখি পাইছিলে SBI ক্লাৰ্কৰ ৰিচেণ্টলি যিটো নটিফিকেশ্যন ওলাইছে, অলমষ্ট 200টা ভেকেঞ্চি ওলাইছে সিহঁতে অসমৰ কাৰণে, বেলেগটো বাদ দিয়া, বেলেগটো 9000, গোটেই ইণ্ডিয়াৰ ভিতৰত চাবলৈ যোৱা যদি 9000 কিবা ওলাইছে, কিন্তু 200টা অকল অসমৰ কাৰণে ওলাইছে. চ' দেয়াৰফৰ এইটো হয় আপোনাৰ লাইট এট দ্য এণ্ড অফ দি টানেল, যে অন্ধকাৰ হৈ গৈছে কিন্তু মই এটা আশা পালোঁ. যেতিয়া আপোনাৰ ডিফিকাল্ট চিটুৱেশ্যনত আশা এটা দেখি পায় সেইটোকে আমি কি বুলি কওঁ? লাইট এট দ্য এণ্ড অফ দি টানেল. চ' আ চাইন দ্যাট ডিফিকাল্ট চিটুৱেশ্যন ইজ ফাইনেলি ইম্প্ৰুভিং, সেইটোক কি বুলি কোৱা হ'ব? অপশ্যন বি. মুভিং অন টু দ্য নেক্সট কুৱেশ্যন. চিলেক্ট দ্য অপশ্যন নিয়াৰেষ্ট ইন দ্য মিনিং. লং শ্বট. লং শ্বট, মই এইটো ট্ৰাই কৰিছোঁ পাৰা নাই কৰিবলৈ, মই সেইটো ট্ৰাই কৰিছোঁ পাৰা নাই কৰিবলৈ, যি মন সেইটো কৰা, সেইটোত মানে 90% চান্স আছে যে তোমাৰ পুৰা নহয়, কিন্তু কি পাতা যদি হৈ যায়. আহিছে ক'ৰ পৰা? আহিছে বাস্কেটবলৰ পৰা. চ' বাস্কেটবলত জেনেৰেলি আপুনি দেখি পাব ডিৰ বাহিৰৰ পৰা যদি আপুনি শ্বুট কৰি দিয়ে বাস্কেট তেন্তে 3 পইণ্টছ পায়, আৰু ডিৰ ভিতৰত যাই কিনে আপুনি যদি শ্বুট কৰে তেন্তে 2 পইণ্টছ পায়, ৰাইট? কেতিয়াবা আপুনি এটা শ্বট দেখি পাইছেনে হাফ লাইনৰ পৰা একদম জোৰে বলটো দলিয়াই দিয়ে. চ' দেট ইজ এ লং শ্বট, যে মনত নাই যে হ'বই বাস্কেট হ'বই, কিন্তু মই মাৰি চালোঁ, হৈ যায় যদি খুব ভাল কথা, 1% চান্স আছে যে কামটো হ'ব, কিন্তু আপুনি একশ্যনটো লৈছে. চ' দেয়াৰফৰ দ্য কাৰেক্ট আনচাৰ ইজ ছামথিং আনলাইকলি টু ছাকচিড বাট ষ্টিল এটেম্পটেড. The correct answer is option D. এটোৱে মই আপোনালোকক কৈ আছোঁ যে এতিয়া যেহেতু 2026ত নটিফিকেশ্যন নোলায় তেন্তে এতিয়া কি বহি থাকিব নেকি আপুনি? SSCৰ কাৰণে নটিফিকেশ্যন ওলাবলৈ গৈ আছে, এতিয়াতো ৰিজাল্ট আহিলে, GDৰ ৰিজাল্ট ষ্টেনৰ ৰিজাল্ট আহিলে যোৱাকালি, তাৰে আগত আপোনাৰ কি CHSLৰ ৰিজাল্ট আহিছিলে. চ' দেয়াৰফৰ আপুনি কিহৰ কাৰণে বহি আছে? ইট কেন বি ইয়ৰ কি কয় ব্লেছিং ইন ডিছগাইজ,
ব্লেসিং ইন ডিসগাইজ মনত আছে না যে এটা আপোনাৰ কাৰণে ব্যাড নিউজ যে নোটিফিকেশন নলায় কিন্তু গুড নিউজও হ'ব পাৰে যে আমি সেন্ট্রাল চাকৰিত এবাৰ ট্ৰাই মাৰি চাই লওঁ ইতিয়াতে সেন্ট্রাল চাকৰি যদি সিলেবাস খিনি শেষ হৈ যায় শৰ্ট ট্ৰিক যদি বুজি পাও যদি সেন্ট্রাল চাকৰিত আমি চাকৰি পাই যাওঁ তেন্তে এটাটো হৈ গল আপোনাৰ 40000 45000 হেনে ধৰণৰ আপুনি স্যালাৰি পাব আৰু সিমিলাৰলি তাৰ পিছত তো আপুনি ADRE ৰ কাৰণে মাথা মাৰিবলৈ নাহে ৰাইট দেয়াৰফৰ SSC ৰ কাৰণে অনলি কম্পিটিশনে ইটা নতুনকে এটা ব্যাচ স্টাৰ্ট কৰিছে আপোনালোকে যদি হেতু ব্যাচ জয়েন কৰিব খুজে এই যে নম্বৰটো স্টাৰ্টিং অফ দি ক্লাছত দিছিলো দুইটা নম্বৰ দিছো সেই দুইটা নম্বৰত আপুনি কন্টাক্ট কৰিব পাৰে এবাৰ মই নম্বৰটো দেখুৱাই দিও ৰবা নম্বৰটো দেখুৱাই দিও here 8761086385 number 1 8474849674 কোর্স তো আপনার হইছে 399 rupees ইয়াতকে কমত আই ডোন্ট থিংক সো কোনোবাই আপোনাক এসএসসি ৰ কোর্স বিকি আছে 399 ত আপুনি কোর্সটো পাই আছে 90 দিনৰ আপোনাৰ কোর্স হ'ব যত গোটেখিনি সিলেবাস আপোনাৰ কভাৰ হ'ব কাৰ MTS ৰ কভাৰ হৈ যাব CHSL ৰ কভাৰ কৰাই দিম GD ৰ কভাৰ কৰাই দিম ঠিক আছে আৰু স্টেনৰ কভাৰ কৰাই দিম ঠিক আছে স্টেনৰ কভাৰ কৰাই দিম So therefore, চাৰিটা এক্সাম এটা ব্যাচ I don't think so এতকে ভাল অপৰচুনিটি আপুনি পাব ইটা আমি নেক্সট কোৱেশ্চনলৈ ঘুৰি যাম আপোনাক জাস্ট মই অপৰচুনিটি এটা কৈ দিছো কি অপৰচুনিটিত আপুনি আগবাঢ়ি যাব পাৰে learn the ropes হৈ গল light at the end of the tunnel হৈ গৈছে long shot কৰি আছিল right so a long shot refers to an attempt or possibility that has very little chance of success make a long story short mane pressy writing message or reply nai je message or reply nai mane buja nai kaak koi asa make a long story short mane hoy je jikhini apunar প্ৰেছি ৰাইটিং যে লম্বা কাহিনী আছে এই কাহিনী শৰ্টত সামাৰাইজ যে হে কি কয় সীতাৰ প্ৰতি ৰাম হয় সীতাক বচাবলৈ লংকাত গৈছে সীতাক বচাই আনিলে হেতু হৈ গল আপোনাৰ সামাৰাইজ কি হয় ৰামায়ণৰ সো লং ষ্টৰী শৰ্ট টু সামাৰাইজ সামথিং ব্ৰিফলি স্কিপিং ডিটেইলস টু ৰাইট এ লেন্থি এণ্ড ডিটেইলড ৰিপৰ্ট টু এক্সাজাৰেট এন ইভেন্ট টু ৰিফিউজ টু এক্সপ্লেইন কাৰেক্ট আনসাৰ কি হ'ব যে আপুনি কম শব্দতে মেইন বস্তুখিনি আপুনি বুজাই দিছে কাৰেক্ট আনসাৰ হ'ব অপচন Moving on to the next question. No pain, no gain. No pain, no gain মানে আপুনি সহ্য কৰিব লাগিব ঠিক আছে আপুনি সহ্য কৰিব লাগিব যদি আপুনি পেইন সহ্য কৰিব নোৱাৰে তেন্তে আপুনি ৰিৱাৰ্ড নেপায় নাও no pain, no gain ৰ লগত বহুত গিটা আপোনাৰ ইডিএম আছে যেনে কি আছিল ৰবা if something doesn't kill you but does not kill you it makes you stronger it makes you stronger right so no pain no gain mane ki hobo je efforts and hardship are necessary to achieve success he ma koi asu nohoy je gote din tu apuni gadhar dore kaam korise kintu still 10টা বাজাত আপুনি ঘৰ আহি পাইছে ষ্টিল হে ভাগৰৰ লগত আপুনি পঢ়িব বহিছে যে 1 ঘন্টা হলেও মই পঢ়িম 1 ঘন্টা হলেও মই পঢ়িম হেতু আপোনাৰ কি হ'ব হেতুৱে নো পেইন নো গেইন কান্দি পঢ়ি আছে আপুনি নিজৰ সিচুৱেচনৰ ওপৰত কান্দি পঢ়ি আছে কিন্তু পঢ়ি আছে যে মই এই সিচুৱেচনৰ পৰা ওলাম আৰু আপোনাৰ তাত যদি এই জজবাটো নাই তেন্তে মোস্ট প্ৰবাবলি যেটো কম্পিটিশন ইটা আমি দেখি পাবলৈ গৈ আছো নহয় হে কম্পিটিশনত আপুনি বহুত পিছ ৰৈ যাব যে আজি নহয় কাইলে কৰিম কাইলে নহয় পঢ়ি কৰিম এটো সিচুৱেচনত থাকিলে বহুত লেট হৈ যাব আপোনাৰ কাৰণে এটো মনত ৰাখিবা মুভিং অন টু দা নেক্সট কোৱেশ্চন সিলেক্ট দা অপচন নিয়াৰেষ্ট টু দা মিনিং অফ দা হুক নো সুইট উইদাউট sweat বহিয়া কারেক্ট নাই স্যার আপোনাক কোৱা না আচ্ছা ওকে সো অফ দা হুক মানে কি হয় যে কোনোবাই আপোনাৰ ওপৰত সাসপিশন কৰি আছিল বা আপোনাক সবে কৈ আছে তুমি চোৰ কৰিছা পিছত কোৰ্টত বা এভিডেন্স আপুনি দিলে বা কোৰ্টত আপোনাক কোৱা হল নাই এজন মানুহে চোৰ কৰা নাই
অফ দ্য হুক মানে কি হ'ব যে freed from the blame or obligation যে আপোনাৰ ওপৰত কিবা এটা ব্লেম দিয়া হৈছিলে বা আপোনাক কোৱা হৈছিলে এই কামটো আপুনি কৰিব লাগিব তাৰ পৰা যদি আপোনাক অটৰাই দিয়া হয় হেতুকে আমি কি বুলি কওঁ অফ দ্য হুক মুভিং অন টু দ্য নেক্সট কোৱেশ্চন লাষ্ট কোৱেশ্চন কৰি লয় এটো ঠিক আছে সিলেক্ট দ্য অপশন নিয়ারেস্ট ইন দ্য মিনিং অন দ্য ফেন্স মানে কি হয় ठीक है अंबुजा दीवार एटे ऐसे अपना भैया ये दीवार टूटती क्यों नहीं ना ऑन द फेंस माने की हबो जे आपुनी डिसाइड करिबो पारा नै आपुनी ए एटे बहि আছে फेंसत बहि আছে माने दीवारत बहि আছে जेतु सेपरेशन আছে तात बहि আছে आपुनी डिसाइड करिबो पारा नै जे डांगार भाकर लगत जाओ ने हरु भाकर लगत जाओ गम पोआ नै सो अनडिसाइडेड बिटवीन टू चॉइसेस और ऑप्शन हेतुके आमी की बुली क हेतुके आमी क on the fence right on the fence so with that we will be ending today's session akoma apunaloko koi aso je ita apunar tat samoy ase বহুত সোনকালে সেপ্টেম্বৰ মানত আপুনি দেখি পাব যে CHSL GD এবিলাকৰ নোটিফিকেশন স্টার্ট হৈ যাব অহা আৰু পৰীক্ষা মোস্ট প্ৰবেবলি ডিসেম্বৰৰ পৰা লৈ কিনি আপোনাৰ জানুৱাৰীত স্টার্ট হৈ যাব যেহেতু ইটা আপোনাৰ তাত এটো ভাল অপৰচুনিটি হয় এই অপৰচুনিটিটো গ্ৰ্যাব কৰি লওক আই ডোন্ট থিংক সো 399 ত আপুনি এতকে ভাল কোর্স SSC ৰ কাৰণে পাব লগতে আপোনাক short tricks বুজোৱা হ'ব because এটা আপুনি দেখি পাইছে নে SSC ত সেকশনাল টাইমিং আহি গৈছে যেনে ব্যাংকিংত আছিল হেনে ধৰণৰ সেকশনাল টাইমিং আহি গৈছে সো देयरफॉर যি দুটা নম্বৰ আপোনাক মই এই মাত্ৰ চ্যাট কি কয় ক্লাছত কৈছো সেই নম্বৰত ইটাতে কল কৰক ইটাতে মেসেজ কৰক আৰু মোৰ নামটো লব নাপাহিব যে পুনিত সৰে কৈছে এই কোৰ্সটোৰ কথা সুধিবলৈ সো এবাৰ সুধি লব SSC এবাৰ ট্ৰাই কৰিছা টেক আ লং শট হয় যদি হয় নহয় যদি মক টেস্ট বুলি ভাবি লব সিম্পল With that, we will be ending today's session. Thank you, everyone. Ako lok pam apunalogok next class.